শিশু দিবসৰ দিনাই অসি হ'ল এটি কণমানি। দায়িত্ব দিয়া হ'ল পানবজাৰ থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াৰ। সাদৰ সম্ভাষণ জনাই আৰক্ষী বিষয়াৰ চকীত বহালে আয়ন জয়ছোৱালক। হাঁহি হাঁহি শিশুটিয়ে বহিলে অস্থিৰ আসনত। আজি তেওঁ এটি সাধাৰণ শিশু নহয়, আজি তেওঁ পানবজাৰ থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া। থুনুক থানাক এটি মাতেৰে বহিল অস্থিৰ আসনত। লক্ষ্য কৰিছে সকলোকে, সাদৰ সম্ভাষণেৰে আৰক্ষী বিষয়াৰ চকীত বহুৱাইছে আয়ন জয়ছোৱালক। আজি শিশু দিৱসৰ দিনাই আয়ন জয়ছোৱাল বহিল অস্থিৰ আসনত। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতেই মহানগৰীৰ স্কুল কলেজসমূহতো উদযাপন কৰা হয় শিশু দিৱস। শিশু দিৱস উপলক্ষে শিশুসকলক মনোবল বঢ়াবলৈ পানবজাৰ থানাৰ বিশেষ পদক্ষেপ। 15 মিনিটৰ বাবে পানবজাৰ থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াৰ দায়িত্ব দিয়া হ'ল আয়ন জয়ছিয়ালক। টেবুলত বহু চকলেট আৰু চকীত বহি আছে আয়ন। এয়া প্ৰত্যেকজন শিশুৰ কাৰণে উৎসাহ তথা আগবাঢ়ি যোৱাৰ প্ৰেৰণা। News Next Time 8.